নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত ক্লাছ 6 গণিতৰ প্ৰথম অধ্যায় সংখ্যাৰ গঠন ষ্ট্ৰাকচাৰ অফ নাম্বাৰ তাৰ ডু ইট ইউৰছেল্ফ তোমাৰ পেজ নম্বৰ 8ত আছে 9ত আছে এইখিনি চাই ল'বা তোমালোকে প্ৰথম এ নম্বৰত আছে ৰাইট ইন নাম্বাৰছ বাই ইনচাৰ্টিং কমাছ সুইটেবলি ইয়াত তোমাক কমা বহুৱাব দিছে বুজি পাইছা So, এতিয়া আমি কমা চাম তাৰ আগতে তোমালোকে চাই লোৱা এটো 1 নম্বৰত আছে 75,69,307 নেক্সট আছে তোমাৰ 9 crore 11,21,202 3 নম্বৰত আছে তোমাৰ 50,801,000 তাৰপিছত 592 নেক্সট আছে তোমাৰ 58,26,202 অৰ্থাৎ আমাক ভাৰতীয় আৰু ইন্টাৰনেশ্যনেল ইণ্ডিয়ান আৰু ইন্টাৰনেশ্যনেল মিক্স কৰি দিছে বুজি পাইছা এটা এনসাৰটো চাবা এ ইয়াৰে তোমাৰ 1 টো চাবা আমাক কৈছে 75,69,307 সো প্ৰথমতে আমি লাষ্টৰ পৰা ষ্টাৰ্ট কৰো 307 হেতু চোৱা সো 307 তাৰ আগত কৈছে তোমাৰ 69,000 অৰ্থাৎ 69 হ'ব তাৰ প্ৰথমত কৈছে 75 লাখ সো 75,69,307 এটো হল নেক্সট তোমাৰ দুই নম্বৰটো চাবা দুই নম্বৰটোত কি কৈছে তোমাৰ একেবাৰে শেষত চাবা তাতে আছে তোমাৰ 202 সো শেষৰটো লিখি লবা মই তোমালোকক প্ৰথমৰ পৰা কৈ দিয়া নাই কাৰণ প্ৰথমৰ পৰা কৰিলে তোমালোকৰ বহুতৰে কনফিউজ লাগিব পাৰে সো শেষৰ পৰা কৰি দিছো তোমালোকে এনেকৈ কৰিব ট্ৰাই কৰিবা সো শেষত আছে তোমাৰ 202 তাৰপিছত কমা তাৰপিছত আছে 21,000 সো 21 এটো ইণ্ডিয়ান সিস্টেমত তাৰপিছত আছে 11 লাখ সো 11 এতিয়া 3 নম্বৰটো চাবা 3 নম্বৰটো আছে তোমাৰ 50,801,592 সো ইয়াতো তোমালোকে 592 পৰা ষ্টাৰ্ট কৰা 592 কমাটো বহিব তাৰ পিছত কৈছে আমাক 801,000 সো ইয়াত হ'ব তোমাৰ 801 আৰু তোমালোকে গম পোৱা ইন্টাৰনেশ্যনেল সিস্টেমত তোমাৰ কমা তিনিটাৰ পিছে পিছে বহে ইয়াত কমা হ'ব নেক্সট তোমাৰ 50 মিলিয়ন সো 50 এতিয়া 4 নম্বৰটো চোৱা এইটোত কৈছে তোমাৰ 58,26,202 সো শেষত 202 তাৰ আগত তোমাৰ 26,000 সো 026 বুজি পাইছা এটো 0 হ'ব তোমালোকে 26 দি পিনে তাৰ আগত 58 দি দিব নোৱাৰা কিন্তু প্ৰথমৰ পৰা কৰিলে তোমালোকে হয়তো এটো ফুল কৰি দিব পাৰা এই কাৰণে মই কি কৰিছো শেষৰ পৰা কৰি আহিছো এতিয়া ইয়াত ফুল না লাগে 26 হলে তোমালোকে গম পাবা যে এটো 10,000ত আছে এটো 100,000ত আছে মানে স্থানীয় মানটো কথা কৈছো 2 টো 10,000ত আছে 6 টো 1000ত আছে এটো সো 0 to 6 তাৰে আগতে হ'ব তোমাৰ 58 সো 58,26,202 এইখিনি আমাক কৰিব দিছিলে নেক্সট তোমাৰ বি নম্বৰ দিয়া আছে insert commas suitably according to Indian system of numeration so ইয়াত কমা বহুৱাব দিছে তোমালোকে কমা বহুৱাটো সকলোৱে জানাই ইণ্ডিয়ান সিস্টেমত কি হ'ব প্ৰথম তিনিটাৰ কোৱাৰ্টাৰ পৰা বাওফালে যাব লাগিব সফালৰ পৰা বাওফালে এনেকুৱাকৈ এইটো অৰ্ডাৰত যাব লাগিব তোমালোকে সো ইয়াত প্ৰথম তিনিটাৰ পিছত এটা কমা দিলো নেক্সট তোমাৰ এটা দিয়াৰ পিছত নেক্সট তোমাৰ দুটাৰ পিছত দি থাকিবা ইয়াত দুটাৰ পিছত এটা ইয়াত দুটাৰ পিছত এটা সো ইয়াত তিনিটাৰ পিছত এটা নেক্সট ইয়াত দুটাৰ পিছত সো ইয়াত 107 1 আৰু 3 মাজত এটা 4 আৰু 2 মাজত এটা নেক্সট 9 আৰু 8 ৰ মাজত এটা তিনিটা কমা সো এইখিনি আছিল তোমালোকে ভালদৰে এইখিনি লিখি লবা এতিয়া সি নম্বৰটো চোৱা insert comma suitably according to Indian system of numeration এটো ইণ্ডিয়ান আছিল ওপৰটো এটো তোমালোকে ইন্টাৰনেশ্যনেলত কৰিবা এটো ইণ্ডিয়ান নহয় ইন্টাৰনেশ্যনেল
সো ইন্টাৰনেশ্যনেলত কৰিব লাগিলে কি কৰিব লাগিব প্ৰথম কমাটো 3টাৰ পিছত 1 আৰু 9 ৰ মাজত নেক্সটটো আকৌ 3টাৰ পিছত 1 2 8 9 আৰু 8 ৰ মাজত আছে বুজি পাইছা সো ইয়াতো চোৱা প্ৰথম তোমাৰ খুৱাতৰ পৰা বাহুজলৈ আহিবা 3টাৰ পিছত তাৰ পিছত আকৌ এইফালে 3টাৰ পিছত তোমালোকে ফুলটো বাওফালৰ পৰা সোফালে নাযাবা তেতিয়া গোটেই খেলিমেলি হৈ যাব এইটোত চোৱা এইটো তোমালোকৰ 4 আৰু 3 মাজত এটা কমা হ'ব নেক্সট তোমাৰ 094 8 আৰু 0 মাজত সো তেনেকুৱাকৈ কমাবিলাক বহুৱাব লাগিব বুজি পাইছা সো তোমালোকে এটা ভালদৰে লিখি ল'বা বহিত এতিয়া ডি নম্বৰটো চাবা দিয়া আছে write appropriate number in the blank space given below সো ইয়াত আমাক দিয়া আছে সো এইটো সংখ্যা দিয়া আছে 1 লাখ 1 ৰ লগত 5টা শূন্য আছে অৰ্থাৎ 1 লাখ 6 ডিজিট নাম্বাৰ 1 লাখ হলে ইয়াত মানে কি তোমাক সো এইটো 10000 দিছে এটা ইয়াত কি বহিব দেশত আমাক বহুৱাব দিছে আমি বহুৱাব লাগিব এইটো কেনেকৈ কৰিব লাগে এতিয়া 1 লাখ দিয়া আছে এতিয়া 10000 যদি আমি 1 লাখক হৰণ কৰি দিও যিখিনি ৰব সেইখিনি ইয়াত বহিব অৰ্থাৎ 1 লাখক যদি আমি 10000 এ হৰণ কৰো 10000 মানে তোমাৰ 1 ৰ লগত 4টা শূন্য সো 4টা শূন্য আৰু ইয়াত 4টা শূন্য কটা যাব সো কিমান থাকিব 10 থাকিব সো এইটো হ'ব তোমাৰ 10 বুজি পাইছা 10 তাৰ পিছত 10000 নেক্সট তোমাৰ কি কৈছে 100 সো 100 মানে হৈছে 100 সো 100 দি হৰণ কৰা 1 লাখক দুটা শূন্য কেনসেল হ'ব এটা দুটা ইয়াত কিমান থাকিব তোমাৰ 1000 থাকিব সো 1100 1000টা তো মানে 100 লগ লাগিলে তোমাৰ 1 লাখ হ'ব ঠিক তেনেকৈ 10000টা 10 লগ লাগিলে বুজি পাইছা তেতিয়া হ'ব তোমাৰ 1 লাখ তাৰ পিছত আমাক কৈছে 10 তো 10 এৰে ডিভাইড কৰা তোমালোকে এটা শূন্য কেনসেল হ'ব ইয়াত কিমান আছে 10000 থাকিব 4টা শূন্য থাকিব 1 ৰ লগত সো 1 1 2 3 4 10000টা 10 লগ লাগিলে তোমাৰ কি হ'ব 1 লাখ হ'ব হৰণ কৰাটো তোমালোকে বুজি পালা আৰু যদি তোমালোকে হেতু বুজি পোৱা নাই একেবাৰে সিম্পলি মনত ৰাখিবা ইয়াত 10000 কৈছে 10000 কলে কি হ'ব তোমাৰ 1 ৰ লগত 4টা শূন্য সো ইয়াত 4টা শূন্য বাদ দিয়া ইয়াত দুটা এটা শূন্য আছে সো এইটো বহুৱাই দিবা ঠিক তেনেকৈ ইয়াত কৈছে তোমাৰ 100 সো 100 কোৱাৰ লগে লগে 100 ত দুটা শূন্য আছে তোমালোকে জানা সো এই দুটা বাদ দি দিবা 100 এই দুটা বাদ দিলে যিখিনি ৰব সেইখিনি লিখি দিবা ঠিক তেনেকুৱাকৈ কৰিবা তোমালোকে সিম্পলি বুজাই দিছো আৰু মই এখিনি তাৰ পিছত এইটো সংখ্যা দিয়া আছে এইটো আমাক বহুৱাব দিছে এড গ্যাপছ দিয়া আছে খালি ঠাই দিয়া আছে সো এইটো ইয়াত যেনেকুৱাকৈ দিছে 10100 তেনেকুৱাকৈ বহুৱালে মানে এইটো এক্সপেন্ডেড ফৰ্মত কৰা নিচিনা হ'ব আৰু সো এইটো চোৱা সংখ্যাটো এইটো ইন্ডিয়ান সিস্টেমত দিয়া আছে 3টাৰ পিছত কমা দিছে নেক্সট দুটাৰ পিছত সো এইটো হ'ব তোমাৰ 1 10 100 1000 10000 তাৰ পিছত আছে তোমাৰ লাখ 10 লাখ বুজি পাইছা তোমালোকে ইয়াত বা বহিত ভালদৰে লিখি লবা ডি সংখ্যাটো এবাৰ লিখি দিছো তোমালোকক 9435992 সো ইয়াৰ সলিউশনটো চাবা 9 ৰ লগত কি হ'ব তোমাৰ 10 লাখ মই তোমালোকক বুজাই দিলো কেনেকুৱা হ'ব 10 লাখ সো এইটো তোমালোকে এফালৰ পৰা আহি যাবা 1 10 100 1000 তেনেকুৱাকৈ আহিলে এইটো হ'ব 10 লাখ প্লাস 4 ইনটু 4 ৰ লগত কি হ'ব 10 লাখৰ আগত কি থাকে লাখ থাকে সো লাখ প্লাস তাৰ আগত কি থাকে 10000 সো 3 ইনটু 10000 5 ৰ লগত কি হ'ব চোৱা 1000 হ'ব এটো হাজাৰত আছে সো 5000 প্লাস এটো কি হ'ব 900 প্লাস 910 প্লাস 21 সো এটো আছিল ইয়াৰ আনসাৰ এতিয়া ই নম্বৰটো চাবা রাইট দি এক্সপেন্ডেড ফ্ৰম অৰ্থাৎ আমাক বিস্তৃতৰ ওপৰত লিখিব দিছে দুটা অংক দিয়া আছে ইয়াতে চাবা এই দুটা আমি বিস্তৃতৰ ওপৰত লিখিব লাগিব সো আনসাৰটো মই সাইডত লিখি দিছো ই 1 টো চাবা 1 নম্বৰত আছে তোমাৰ
276 তাৰপিছত কমা গিটা দি দিবা 276 36708 the expanded from of 276 36708 is 2 into yatsa 1 তাৰপিছত 10 100 1000 10000 তাৰপিছত হ'ব তোমাৰ লাখ 10 লাখ তাৰপিছত কৰৰ এটো হ'ব তোমাৰ 2 কৰৰ সো 1 ৰ লগত কি কৰিব লাগিব তোমালোকে শূন্য কেইটা দিব লাগিব চোৱা 3 টা 4 5 6 7 টা দিব লাগিব সো 1 কৰৰত 8 টা ডিজিট থাকে সো 7 টা শূন্য হ'ব ইয়াত প্লাস 7 into ইয়াত হ'ব তোমাৰ 10 লাখ একৰ লগত কেইটা শূন্য দিব লাগিব 6 টা 6 into 1 লাখ সো 1 ৰ লগত 5 টা শূন্য দিবা এটো দেখিছা নেক্সট তোমাৰ প্লাস কি আছে তোমাৰ 3 আছে সো 3 into এটো হ'ব তোমাৰ 10000 plus 6 into 1000 তাৰপিছত 7 into 100 next তোমাৰ 0 into 10 plus 8 into 1 বুজি পাইছা সো এটা আমাক কৰিব দিছিলে ঠিক তেনেকৈ তোমাৰ 2 নম্বৰটো চাবা তোমালোকে 2 নম্বৰটো আছিল সংখ্যাটো লিখি দিছো বাৰু এবাৰ সংখ্যাটো আছিল তোমাৰ 54,30 next তোমাৰ 36 তাৰপিছত 706 সো সলিউশনটো হ'ব 5 ইয়াতো চোৱা এটো হ'ব তোমাৰ 1 10 100 70 100 আছে নেক্সট তোমাৰ 1000 10000 তাৰপিছত তোমাৰ লাখ তাৰপিছত 10 লাখ তাৰপিছত কৰৰ তাৰপিছত হ'ব 10 কৰৰ বুজি পাইছা 5 into এটা চোৱা 10 কৰৰ হলে কিমান হ'ব 1 কৰৰত আমি লিখো 7 টা শূন্য 1 ৰ লগত সো 10 কৰৰত হ'ব 8 টা শূন্য হ'ব তাৰ পিছত তোমাৰ 4 into এটো কি হ'ব তোমাৰ 1 কৰৰ সো 1 ৰ লগত তোমাৰ 7 টা শূন্য বুজি পাইছা তাৰ পিছত 3 into কিমান হ'ব তোমাৰ 10 লাখ সো 6 টা শূন্য নেক্সট তোমাৰ 0 into 1 লাখ বুজি পাইছা তাৰ পিছত তোমাৰ 3 into 10000 তাৰ পিছত তোমাৰ 6 into 1000 তাৰ পিছত কি হ'ব তোমাৰ 7 into 100 next তোমাৰ 0 into 10 plus 6 into 1 so এটো আছিল এটো সংখ্যাৰ বিস্তৃত ৰূপ expanded from so আশা কৰো ভালদৰে ভিডিওটো বুজি পাইছা যদি ভিডিওটো ভালদৰে বুজি পাইছা তেতিয়া হলে লাইক কমেন্ট শেয়াৰ এণ্ড সাবস্ক্ৰাইব কৰি দিবা আৰু যদি কিবা অসুবিধা থাকে তেতিয়া হলে কমেন্ট কৰি জনাবা থ্যাংক ইউ